Hello friends, Abuse Town Notunta video la apun sokolu koi swagatam janalu. Aji amar majule apko kekhon man gari notun koi stock at aise. Je kekhon update new bulie aji ei video tu banabole loisu. Gotike aji oha notun gari kekhon ki hoy aru gari kekhonor condition kenako ase. Bolok sao aru aji ei video tu arambho koru. Hisa sir, follow up. Sabale gule ekhon gate AC power steering, gute sari khon power window, inbuilt music system, steering ote control, airbag gula, hokolo bela kaya sa gari khono. Kilometer hisabe gari khono only 29,000 kilometer solise, aru ek gari khono asking price hoye to 385,000 only, jor kolom negotiable hoye jabo, but kya mukhya le amar dealer holo yako. আৰু মিনিমাম ডাউন পেমেন্ট এটা দিয়ে এখন গাড়ী আপোনালোকে লৈ যাও মিনিমাম ডাউন পেমেন্ট মানে এখন গাড়ী প্ৰায় 1 লাখৰ পৰা 1 লাখ 10000 মান টকা ডাউন পেমেন্ট দিলে মেক্সিমাম 5 ইয়াৰ কাৰণে হৈ যায় টাটা টিয়াগোখনৰ বাদেও আৰু এখন গাড়ী আমাৰ মাজলৈ নতুন কষ্টক আহিছে মারুতি সেলেরিও যিখনতে ডিমান্ডেবল গাড়ী হয় কিলোমিটার হিচাপে এখন গাড়ী অনলি 42,000 কিলোমিটার চলিছে গতিকে এখন গাড়ীও এবাৰ ফ্ৰন্টৰ পৰা ইয়াৰ লৈ ধুনীয়া কৰি চাও Hisa sir, follow up. Sabole gorle ekhon gaid AC power steering, gute sari khone power window, inbuilt music system, seat cover, hokolo bela ke lagiye se. Aru gari khonor condition oti dhuniya hoye se. Tire condition oti dhuniya hoye se. Sob tire condition gita, gotike sob gari khone pai. এই সেলারি এখন 2014 মডেলৰ হয় এই গাড়ীখনৰ আস্কিং প্রাইস হ'ল 365,000 অনলি এখন গাড়ীও অলপ নেগোসিয়েবল হৈ যাব গতিকে এখন গাড়ীৰ কাৰণে যদি কোনোবাই মারুতি কাৰণে ইন্টাৰেষ্টেড হয় এবাৰ আহক মারুতিত এখন এখন ভাল গাড়ী মাইলেজো অতি ধুনীয়া আৰু এখন গাড়ীও প্ৰায় 1 লাখৰ পৰা 1 লাখ 20,000 মান টকা ডাউন পেমেন্ট দিলে 4 ইয়াৰৰ কাৰণে মেক্সিমাম লোন হৈ যাব গতিকে আহক সোনকালে এখন গাড়ী এবাৰ টেষ্ট ড্রাইভ কৰক আৰু এখন গাড়ী কম্পেক্ট এসইউভিৰ আমাৰ মাজত বৰ্তমান সময়লৈ আহিছে লেনল ডাস্টাৰ আৰএক্সজেড ডিজেল ভেৰিয়েন্টৰ হয় টপ মডেল অটোমেটিক ভাৰ্চন হয় এই গাড়ীখন সব ফ্ৰন্ট পৰা লৈ এবাৰ অতি ধুনীয়া হৈ আছে বিশাসৰ ফলৰ পৰা সাবলৈ গলে এখন গাড়ীটো এসি পাৱাৰ ষ্টেণ্ড গোটেই চাৰিখন পাৱাৰ উইণ্ড ইনবিল্ট মিউজিক চিষ্টেম সব কণ্ট্ৰল এয়াৰবেগ সকলোবিলাকে আছে গাড়ীখনত আৰু এই গাড়ীখনৰো টায়াৰ কণ্ডিশ্যনকেইটা অতি ধুনীয়া হৈ আছে কিলোমিটাৰ হিচাপে গাড়ীখন অনলি 65,000 কিলোমিটাৰ চলিছে গতিকে এখন গাড়ীৰো ইণ্টাৰিয়ৰটো এবাৰ চাওক এই ৰেনল ডাষ্টাৰ এখন 2016 মডেলৰ হয় এই গাড়ীখনৰ আস্কিং প্ৰাইচ হৈ গ'ল 5,65,000 য'ত অলপ নেগচিয়েবল হৈ যাব গতিকে এইখন গাড়ীও এবাৰ আপোনালোকে ল'ব পাৰে অট'মেটিকত ডাঙৰ গাড়ী চলাবলৈ বহুত কমফৰ্ট হয় আজিকালি ইমান ভিৰৰ কাৰণে গতিকে এইখন গাড়ীৰ কাৰণেও আপোনালোকে এবাৰ আহক এইখন গাড়ীটো ফাইনেন্সৰ ফেচিলিটি এভেইলেবল আছে এখন গাড়ী মিনিমাম ডাউন পে'মেণ্ট প্ৰায় 130ৰ পৰা 140 মান দিলেই প্ৰায় 4 বছৰৰ কাৰণে লোন হৈ যাব গতিকে সোনকালে আহক ডিলাৰলৈ আৰু এখন গাড়ী এবাৰ টেষ্ট ড্ৰাইভ এটা লওক আৰু যদি মন পচন্দ হয় তেনেহ'লে এখন গাড়ী এবাৰ বুক কৰি আপোনালোকে ঘৰলৈ লৈ যাব যদি মোৰ এই ভিডিঅ'বিলাক চাই আপোনালোকে ভাল পায় তেনেহ'লে মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ যাতে আহিবলগীয়া দিনত আকৌ নতুন নতুনকৈ আপডেটবোৰ আপোনালোকৰ মাজলৈ আনি থাকিব পাৰোঁ গাড়ীবিলাকৰ ৰিলেটেড যদি কিবা কোৱাৰী থাকে তেনেহ'লে তলৰ কমেণ্ট বক্সত গৈ মোক কমেণ্ট কৰিব পাৰিব আৰু মোৰ পাৰ্চনেল নাম্বাৰটো মোক ফ'ল' কৰিব পাৰিব বৰ্তমান সময়ত মোৰ লগত প্ৰায় 2 লাখৰ পৰা 6 লাখ টকাৰ ভিতৰত গাড়ী আছে যিবিলাকত মেক্সিমামতে ফাইনেন্সৰ ফেচিলিটি এভেইলেবল আছে
গতিকে আজিৰ ভিডিওটো মই ইমানতে হেক কৰিছো আকৌ নতুন গাড়ী আপডেটবোৰ আপোনালোকৰ মাজলৈ আনি থেংক ইউ সো মাছ বাই